Hello friends, welcome to my channel Gyan Prakash Assam. আজি পৰা Guwahati University B.ed entrance exam online apply start হল তো তাৰ আগতে কেইটামান কোৱেৰিছৰ আনসাৰটো মই এই ভিডিঅ'তে দিব মানে বিচাৰিলো কাৰণ হয়তো পিছলৈ এইটোৱে সুধি থাকিব সো এই কাৰণে এই ভিডিঅ'টি চাব যাতে মানে আপোনাৰ যেটো প্ৰশ্ন থাকে সেই প্ৰশ্নবোৰ উত্তৰ এই ভিডিঅ'টিৰ জৰিয়তে পাব পাৰে আমাৰ মেইন ভিডিঅ'লৈ যোৱাৰ আগতে আপোনাক এটো কইলম যে যদি এতিয়ালৈকে আমাৰ Gauhati University এই ইবুকখন কিনা নাই এটা কিনি লব ইবুক মানে পিডিএফ ফাইল হয় বহুতে গম না পায় পিডিএফ ফাইলটো আপুনি পেমেন্ট কৰাৰ লগে লগে আপোনাৰ গুগল ড্ৰাইভত পাই যাব আৰু যদি কিবা প্ৰবলেম হয় ইয়াতে WhatsApp নম্বৰ দি আছে WhatsApp কৰিলে মই আপোনাক ইয়াতে পেমেন্ট WhatsAppত যদি পেমেন্ট কৰে তেনেহলে দি দিম ঠিক আছে তো এনেকৈ আপুনি পেমেন্ট কৰি লব পাৰে আৰু মাৰ্কেটত কিন্তু আজিকালি বহুত ফ্ৰড ওলাইছে মই কালি এটা দেখিলো তো যদি আমি 109 টকা বেচি আছো তেও 200 টকা বেচি আছে সো এই কাৰণে এনেকৈ নকৰিব ভেৰিফাই কৰি লব যে এটো আমাৰ হয় নে নহয় জ্ঞান প্ৰকাশ আসামৰ হয় নে নহয় কাৰণ আমাৰ লগো থাকে সো বহুতে পিছত গম পায় যে এটো তেওঁৰ হয় সো এই কাৰণে কম দামতে লওক বা বেছি দামতে লওক মানে হেতু আমাৰ পৰা লব বেলেগৰ পৰা নলব ঠিক আছে ডেসক্ৰিপচনত লিংকটো দি দিম তাৰ পৰা যাই কেনে আপুনি বাই কৰি লব পাৰে এতে এইটো নোটিছটো আজি দিছে মানে 17 তাৰিখ তো এখানে ভালকে চাই লব কাৰণ অফিচিয়েল নোটিছ হয় তো গুৰুত্ব সহকাৰে চাব এলিজিবিলিটি জানে আপোনাৰ এতে প্ৰথম কথা হৈছে BA BSc বিকম থাকিব লাগিব আৰু মিনিমাম 50% যদি জেনাৰেল হয় আৰু যদি ক্যাটাগৰি পৰা হয় SC ST OBC PW আৰু EWS কিন্তু ইয়াতে নাই তেনেহলে আপোনাৰ 45 লাগিব ইয়াৰ তলত হলে কিন্তু আপুনি এপ্লাই কৰিব নোৱাৰে তাৰ পিছত অনলাইন এপ্লিকেশনৰ ডেট দিছে 17 আৰু লাষ্ট ডেট হৈছে আপোনাৰ জুলাইৰ 2 তাৰিখ তাৰ পিছত এডমিট কাৰ্ডটো দিব 10 তাৰিখ এন্ড এক্সামিনেশন হ'ব 14 তাৰিখৰ জুলাইৰ আৰু মেৰিট লিষ্ট যেটো আছে এটো দিব আপোনাৰ ইয়াতে 31 তাৰিখ হাট এন্ড দেন ইয়াতে কিছুমান ডিটেইলস আছে খুব গুৰুত্ব সহকাৰে চাব নেগেটিভ মাৰ্ক আছে Okay, other details of GUBETৰ কাৰণে আমাৰ ইয়াতে দিছে যে মাল্টিপল চুজ কোৱেশ্চন হ'ব আৰু প্ৰত্যেকটো মাৰ্কৰ ইয়াতে কাৰণে প্ৰত্যেকটোৰ কাৰণে 4 মাৰ্ক থাকিব নেগেটিভ হলে যদি এটা ভুল হয় তেনেহলে 1 মাৰ্ক নেগেটিভ হ'ব সো এই কাৰণে বহুতে নেগেটিভ কৈ থাকে ইয়াতে আপুনি চাই লব এটো ঠিক আছে তো তাৰ পিছত ইয়াতে আপোনাৰ কিছুমান ডিটেইলস আছে যিবোৰ ইমান মানে কি দৰকাৰ নাই আমাৰ মেইন বস্তুটো হৈছে আপোনাৰ এপ্লিকেশন ফিস বহুতে এটো সুধি থাকে কাৰণ মানে প্ৰসেসৰ ফুল ভিডিওটো বহুত লং হয় সো বহুতে দেখা না পায় সো এই কাৰণে ইয়াতে 7 নম্বৰত লিখা আছে আপোনাৰ এক্সামিনেশনৰ ফিসটো বহুত দিছে এবাৰ 2000 টকা প্লাস দিছে তাৰ মানে কিছু বেংকৰ চাৰ্জও ইয়াতে কাটিব পাৰে সো হেতু এইবাৰৰ কাৰণে কিন্তু ষ্টুডেন্টৰ কাৰণে অলপ বেছি হৈ গৈছে কাৰণ 2000 টকাটো মানে এপ্লাই কৰাৰ কাৰণে এটো বহুত বেছি সো এটো কি কম আৰু দিছে এতিয়া তো দিবই লাগিব ওকে সো এখানে আছিল তো ভিডিওটি শেয়ার কৰিব যাতে সবে জানিব পাৰে এপ্লিকেশন ফিস কিমান আমাৰ ইয়াতে ডিটেইলস কিছুমান আছে তো এখানে